This channel is for entertainment purpose only. No one should try to do bike stunts by watching our channel. Videos just for entertainment purpose only. And if you ride a bike, wear a helmet and ride your bike in safely. Ready race hoy the race. RCBF Dominar. New model khon. Hey guys, welcome back to my YouTube channel, Mr. Minhas Vlog. Guys, this one, it is a RC 200. Or a Dominar 400. And the pro race over guys. Yes. Sound khoni ba sound malge. New model khon. Oh, futi gase ha? Kas jalda fute. Futi lar malake sound do. Ekya mokora di dekhabo. Ekhon aja saba top speed check korabo top speed. Dominar VS RC 200. Kunkhon fast ode olai etu sam top na hoy. Ne fast ode jontu olai etu dekha dabo আজি guys. Baki bike ekdom pura बढ़िया हो से देसा. Ekdom pura sexy ho se. Ekdom full power guys, full power. Check kora. Lokku side ekdom skip nokoriba আজি. Pura dhamaga hobo. এতিয়া এখন RC 200 এতিয়া তোমাক দেখুৱাব স্পিড 1 2 কিমান আছে চাম ধৰা ভাই তো বঢ়িয়াকে আমি যাওঁ উৰাই লওঁ এফালে পাইনে অকণমান আগৰ পৰা আহিম এফালে যাম এতিয়া আকৌ এফালে এডোখৰ ৰখিব পাৰিম ঘৰকেইটা আছে এডোখৰত দুটা RPM আছে দেই সুইচটো অন অফ কৰিলে দুটা RPM হয় একদম ডেঞ্জাৰ RPM 4 নম্বৰ গিয়াৰ 100 উঠে আৰু 4 নম্বৰ গিয়াৰ 100 দিছে গাইস চালো ভিডিওটো কেনেকুৱা আছে এতিয়া আপোনালোকৰ পৰা যাম বঢ়িয়া কাল দেখিলা তোমালোকে স্পিড 5 নম্বৰ লগে লক কৰিব পাইলো তাৰ পৰাও মানে লক নহল ৰাস্তাও দীঘল লাগিব তেতিয়াই হ'ব মানে এই লুক দেখিছা একদম লুক তোমাৰ বঢ়িয়া হৈ আছে একদম মানে ফুল মাফিয়া তাকে তাতে মানে ব্লেক নহয় এখানে বেলেগ ধুনীয়া লাগিছে ফুল মানে একদম ফুল পাৱাৰ স্পিড এতিয়া তোমাৰ দেখা যাব এইটো কি বে গাইছ ভিডিঅ' কৰি আছে দেখিছানে দি দিম ব্লগত এতিয়া তোমাৰ RC 200 VS Dominar 400 কোনখন আগত ওলাই তোমালোকে চাবা গাইছ আৰু ডমিনাৰটো তুমি দেখিয়ে থাকা তোমালোকে ব্লগত একদম পুৰা ধামাকা ব্লগ আহি থাকে ডমিনাৰ একদম ফুল পাৱাৰ গাইছ কেমেৰামেন ভৰ্তি হৈ গৈছে সো ভিডিঅ' লাগি গৈছে চোৱা স্পিড চোৱা এতিয়া কোনখন ফাষ্টত ওলাই A few moments later. এতিয়া RC পুৰা ৰেচ খেলিবলৈ পুৰা ৰেডি হৈ আছে এতিয়া ডমিনাৰ পুৰা ৰেডি গৈছে এতিয়া দেখা যাব কোনখন আগত ওলাই একদম পুৰা ধামাকা ঐ মই মাজত হ'ম মোক কেলা উৱাইন দিবা আকৌ দেই গাইছ মই মাজত মই এডোখৰত হ'ম তো দুইখন দেখা যাব হৈ যোৱা এডোখৰত মোৰ বাইকখনৰ পিছকাটো চোৱা দুইখন সমানে মাজত নহয় চাইডত হ'ম ৰাস্তাটো অকণ সৰু নহয়
অঁ এইডোখৰতে হোৱা গাড়ীখন যা ল গাড়ী আহি আছে যে গাইছ পুৰা ৰেডি ৰেচ হ'ব এতিয়া ৰেচ RC VF ডমিনাৰ কোনখন আগত ওলাই আহি গ'ল 1 2 3 হয় অনুৱা গেছ পুৰা আহি আছে ইয়া চাইডত চাল ঘৰ পাবগৈ নেকি গৈ আছে গেছ ডেঞ্জাৰ এতিয়া ব্লগত দেখা যাব এতিয়া ডমিনাৰখনতো 400 নহয় অলপমান স্পীডত যাবই তোমাৰ ঠিকে আছে বঢ়িয়া গাইজ ফুল মাফিয়া ৰেচটা দেখিলা তোমালোকে একদম লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিবা ভিডিঅ'টো আজি পাহৰি নাযাবা ৰেচ পুৰা ধামাকা গাইজ এতিয়ালৈকে তোমালোকে শুনিবা শুনিলা ডমিনাৰ RPM RC RPM শুনা কৰিলা দুইখন RPM চাউণ্ড কোনখন RPM চাউণ্ড বেছি ভাল লাগিছে তোমালোকে কমেণ্ট কৰি দিবা পাহৰি নাযাবা কমেণ্ট কৰিবা দেই কোনখন বেছি ভাল লাগিছে ডমিনাৰ VS RC কোনখন ধামাকা RPM আৰু দুইখনৰ ৰেচ দেখিলা তোমালোকে একদম পুৰা ধামাকা ৰেচ এতিয়া কোনখন ফাৰ্ষ্টত ওলাইছে তোমালোকে দেখিলে যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবা লগতে বেল আইকনো দবাই দিবা পাহৰি নাযাবা বাই